সেই গাইজ কি খবৰ, আশা কৰিছোঁ আপোনালোক সকলোৱে ভালে আছে আৰু ময়ো ভালে আছোঁ। আৰু আজি হ'ল ছানডে, আজি ব্লগটো মই ষ্টাৰ্ট কৰি দিলোঁ দুপৰীয়া। এতিয়া কেইটা বাজি আছে? 1:30 বাজি আছে। এয়া খৰি 1:30 বাজি আছে, 1:30 বাজি আছে। চ' ষ্টাৰ্ট কৰিছোঁ এতিয়াৰ পৰাই, দুপৰীয়াৰ পৰাই। ৰাতিপুৱা ভাত পানী বনাই মেলি খালোঁ আৰু ৰাতিৰ কাৰণেও মই অলৰেডি চিকেন বনাই মেলি থৈ দিছোঁ। ৰাতি অকল হেৰি কৰিম, অকণমান গৰম কৰি ল'ম, তাৰপিছত খাই ল'ম। এতিয়া বিশেষ একো কৰিবলৈ নাই। এণ্ড এতিয়া ভাবি আছোঁ ক'ৰবাত ওলাই যাওঁ অকণমান, ক'ত যাওঁ কি কৰোঁ সকলোবোৰ শ্বেয়াৰ কৰি আছোঁ আপোনালোকক। দেন চাই থাকক মোৰ ব্লগটো, আৰু ভাল লাগিলে প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। দেন ষ্টাৰ্ট কৰি দিওঁ ব্লগ, আৰু মই ৰেডি হৈ কিনে লগ পাই আছোঁ দেই। চ' ফ্ৰেণ্ডছ, মই ৰেডি হৈ গ'লোঁ, গৈ আছোঁ এতিয়া। দেন লগ পাই আছোঁ ৰাস্তাত গৈ দেই। मुझे राजस्थान जैसा लग रहा है, राजस्थान में भी ऐसे ही लगता है। চলো নিচুটি। সো ফ্রেন্ডস, আমি আহিছো ইয়াত, কিবা জায়গা মই নাজানো, বাস হেৰে আহিছোঁ ফুৰিবলৈ। ইয়াত ব'টিং কৰাই আছে, ব'টিং কৰাই মানে ডেম হয়, পানীৰ কিবা ডেম হয় ইয়াত। চ' হাই এভৰিওৱান, আমি ইয়াত ব'টিং কৰিবলৈ গৈছিলোঁ কিন্তু আমি ব'টিং নকৰিলোঁ, কাৰণ কি ইয়াত একো ছেফটি হেৰি নাই, মানে লাইফ জেকেট নাই। চ' সেইকাৰণে আমি নগ'লোঁ আৰু ব'টিং কৰিবলৈ, পানীখিনি বহুত বেছি আছে। চ' সেই ভয়তে আমি নগ'লোঁ আৰু, কাৰণ কি ইয়াত কোনো নাইয়ে বেছি মানুহ, আমিয়ে অকলে গৈছিলোঁ। দেন তাৰপিছত আমি এখন পাৰ্কলৈ আহি গ'লোঁ, ওচৰতে এখন পাৰ্ক আছিলে, বাচ্চাবিলাকৰ ঝুলনা আছিলে তাত। চ' ময়ো অকণমান পোৱালিকেইটাক লৈ ঝুলি আহিলোঁ আৰু। চ' ফ্ৰেণ্ডছ, এতিয়া আমি এখন মন্দিৰলৈ আহিছিলোঁ। মন্দিৰখন
দূৰৰ পৰা মই গম পোৱা নাছিলোঁ কি ভগৱানৰ মন্দিৰ হয়। ওচৰত গৈ গম পালোঁ যে এইটো মহাদেৱৰ মন্দিৰ হয়, আৰু মহাদেৱৰ মন্দিৰ পাই মই বিৰাটেই ভাল পালোঁ। কাৰণ কি মই মহাদেৱক কেতিয়াও মই ইগনোৰ কৰিব নোৱাৰোঁ, মহাদেৱক মই সদায় পূজা কৰি থাকোঁ আৰু মোৰ বিৰাটেই ভাল লাগিল। তাৰে পিছত মই আহিলোঁ এখন আশ্ৰমত, আশ্ৰমখনত কিবা কিবি ষ্টেচু আছে আৰু তাত মন্দিৰো আছে, ভিতৰত এখন গুফা আছে, গুফাৰ ভিতৰত মানে মন্দিৰ ভগৱানৰ মূৰ্তি আছে তাত। আৰু মই দেখুৱাই দিম আপোনালোকক বাৰু, চাই থাকক, চাই থাকিলে গম পাব। এয়া হ'ল আশ্ৰমখন, মিলননাথ আশ্ৰম হয়, আৰু তাতেও গৈ বিৰাটেই ভাল লাগিল ফ্ৰেণ্ডছ। আপোনালোকে চাই থাকক তাতে কি কি আছে। চ' ফ্ৰেণ্ড ভাগৰ লাগি গৈছে আহি আহি, আৰু বহুত ধুনীয়া লাগি আছে ফ্ৰেণ্ডছ ইয়াতে আহি পেলাই, বহুত বৰ ভাল লাগি আছে, ভাগৰি গ'লোঁ মই। আৰু এটা বস্তু দেখুৱাইছোঁ আপোনালোকক, ওপৰৰ পৰা ভিউটো আপোনালোকক দেখুৱাই আছোঁ মই ফ্ৰেণ্ডছ, ওপৰৰ পৰা ভিউ। এয়া এনেকুৱা এনেকুৱা ধৰণৰ সানসেট হয়ে আছে। আছে মানুহ বহি আছে, ও মাই গড, চ' ফ্ৰেণ্ডছ এইটোৱে হয় সেই গুফাটো। ইয়াৰ ভিতৰেদি সোমাই যাব লাগে, ভিতৰত মন্দিৰ আছে আৰু বহুত এন্ধাৰ হয় ফ্ৰেণ্ডছ। আমি ফ্লেশ লৈ পেলাই গৈছিলোঁ মোবাইলৰ, আৰু বিৰাট ভাল লাগিল ফ্ৰেণ্ডছ, মানে বহুত ঠাণ্ডা জেগাখিনি ভিতৰত। আপোনালোকে চাই লওক অকণমান, ও মাই গড ফ্ৰেণ্ডছ, আমি কত আহিছো, ও ভগৱান জি কাহে ভোলেনাথ, জে ভোলেনাথ, ও মাই গড কেনেকুৱা ৰাস্তা, ঠিক আছে, ইতনা তক জানে বোলে
इसके आगे नहीं जाने बोले। ओ चमकादार है। Friends, yaad manu bilake kotha pati ase ki thuniya. So friends, ene koye abhi ghorole uthi ahilu. Etu ulai ahar pisot ekhini capture koribo moi. Aro friends, aji vlog tu yate khamoi du. Bhal lagile, please like share subscribe koribo. Channel le aji lagisu de.